প্ৰিয় বন্ধুসকল ৰাতিৰ শেষত যেতিয়া সূৰ্যোদয় হওঁ হওঁ হয় সেই সুন্দৰ মুহূৰ্তখন সেই ব্ৰহ্ম মুহূৰ্ত বুলি সেই ব্ৰহ্ম মুহূৰ্ত উঠিলে আমাৰ কিনো উপকাৰ হয় আৰু তাৰ লগতে আমাৰ সেই ব্ৰহ্ম মুহূৰ্তই আমাৰ জীৱনতনো কেনেকৈ প্ৰভাৱ পেলায় ইত্যাদি কথা আজি এই ভিডিঅ'টোৰ লগত আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আহক তেতিয়াহ'লে মই সমল মাহেকে এই আঁচনি সম্পাদক কৰোঁ পুনৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টো ব্ৰহ্ম মুহূৰ্ত আচলতে প্ৰথমৰ যি সময় সেই সময়কে সনাতন ধৰ্মত বা হিন্দু ধৰ্মত ব্ৰহ্ম আৰু সেই ব্ৰহ্ম মুহূৰ্তখন হৈছে ঠিক সূৰ্যোদয়ৰ আগৰ সূৰ্যোদয় হোৱাৰ আগে আগে যি চল্লিছ মিনিট সময় আৰু সূৰ্যোদয় হোৱাৰ পাছলৈ যি চল্লিছ মিনিট সময় সেই সময়খিনিকে মিলাই আচলতে ব্ৰহ্ম মুহূৰ্ত বুলি কোৱা গৈছে সেই ব্ৰহ্ম মুহূৰ্তত আমি আচলতে যদি পুৱাৰ ভাগত উঠিব পাৰোঁ তেতিয়াহ'লে আপোনালোকে নিজেই কথাখিনি আচলতে জুকিয়াই চাব আমি সিমান তাৰ পৰা আমি ফলত ধৰি লওক এজন মানুহ সোনকালে শুই উঠিলে বিশ্বাৰ পৰা উঠি তেওঁ ঠিক ব্ৰহ্ম মুহূৰ্ততে উঠিছোঁ উঠি তেওঁ যদি সেই সময়কণত পুৱাৰ ভাগৰ নিজৰ চোতালতে হওক বা মুকলি ঠাইতে হওক বা তেনেধৰণৰ অলপ ওলাই যাব পৰা এডোখৰ ভাল ঠাইলৈ যেতিয়া নিজক যায় তেতিয়া তেওঁ এটা বিশেষভাৱে সেই মুহূৰ্তখনত লাভ কৰিব পৰা আটাইতকৈ ভাল বস্তুটো তেওঁ আচলতে এটা বিশুদ্ধ বায়ু তাৰ পৰা সেৱন কৰিবলৈ সক্ষম হয় অৰ্থাৎ গোটেই তেতিয়া পৰিৱেশটো বা গাঁৱৰ জলবায়ুটো তেতিয়া যথেষ্ট পৰিমাণে তাত অক্সিজেন আৰু সেই অক্সি অক্সিজেন আমি আমাৰ দেহলৈ পৰ্যাপ্ত পৰিমাণে আমি পোৱাৰ লগত আৰু তেতিয়া সেই ব্ৰহ্ম মুহূৰ্তত যদি তেনেকৈ আমি লওঁ তেতিয়াহ'লে নিশ্চয় আমাৰ শৰীৰত যথেষ্ট প্ৰভাৱ পেলায় আৰু শৰীৰটো আমাৰ সুস্থ আৰু নিৰোগী আৰু কৰ্ম কৰি তোলে সেয়া হ'ল আমাৰ শৰীৰৰ ক্ষেত্ৰত এটা বিশেষ উপকাৰ তাৰ লগে লগে ব্ৰহ্ম মুহূৰ্তত আৰু বহু উপকাৰ আছে যদি আমি চাওঁ আমাৰ মনৰটো আমাৰ যথেষ্ট প্ৰভাৱ পেলায় কিয়নো ব্ৰহ্ম মুহূৰ্তত উঠি আমি যদি ধ্যান মেডিটেশ্যন ইত্যাদি যদি কৰিব পাৰোঁ তেতিয়াহ'লে আমি অভাৱনীয়াৰ পৰা ফল পাব পাৰোঁ হয়তো কোনো গুণোৱে মেডিটেশ্যনৰ কিছু কৌশল নাজানিব পাৰে কিন্তু সাধাৰণতে যে সহজভাৱে লোৱা যায় আচলতে আমি নিৰিবিলভাৱে পোৱাৰ লগত যদি অকণমান এঠাইত মৌ্নভাৱে যদি পঢ়িব পাৰোঁ আৰু তেতিয়াই আমাৰ আচলতে ধ্যান কৰাৰ দৰে হয় আৰু সেই মৌ মূৰ্ণ মুহূৰ্ত সময়কণে আমাক আচলতে এটা নতুন এটা শক্তি প্ৰদান কৰে আৰু নিজক আমি জানিবলৈ সুবিধা হয় আৰু তাৰ লগে লগে এই গোটেই জাগতিক বিশ্ব ব্ৰহ্মাণ্ডৰ ৰহস্যৰ কথাও আমি যথেষ্টখিনি অৱগত কৰি আৰু তেনেকৈ আমাৰ মনটোক আচলতে আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ তেনেধৰণে ধ্যান আৰু নিৰ্দেশ্য সেয়েহে ব্ৰহ্ম মুহূৰ্তৰ সময়কণৰ ইয়াৰ এটা যথেষ্ট প্ৰভাৱ আছে আৰু ইয়াৰ উপকাৰিতা আছে সেয়েহে আমি ব্ৰহ্ম মুহূৰ্তত উঠিলে আমাৰ শৰীৰৰ উন্নত হোৱাৰ লগে লগে মনৰো উন্নত হয় আৰু তাৰ লগে লগে যি আধ্যাত্মিক দিশৰ উত্তৰণ ইয়াৰ ফলপ্ৰাস হ'বলৈ ধৰে কেনেকৈ আধ্যাত্মিক দিশৰ উত্তৰণ হয় আমি যদি চাওঁ যি ব্ৰহ্ম মুহূৰ্তৰ পুৱাৰ ভাগৰ সময় হ'ল এটা ৰহস্যময় সময় কিয়নো সেই সময়কণত আচলতে দিনৰ ৰাতিৰ শেষ আৰু পুৱাৰ আৰম্ভণি এই দুটাৰ সংমিশ্ৰণতে যি আমি কণ সময় পাওঁ সেই সময়কণ আচলতে এটা পৰিৱৰ্তনৰ সময় আৰু সেই পৰিৱৰ্তনৰ সময়কণত আমি যেতিয়া আচলতে সক্ৰিয় হৈ আচলতে হাৰ পাই থাকোঁ তেতিয়াহ'লে জাগতিক সেই পৰিৱৰ্তনৰ আমি ৰহস্যৰ মাজত নিজক আচলতে বিলীন কৰি দিব পাৰোঁ আৰু দিনটোৰ আমি তাৰ পৰা নতুন প্ৰেৰণাদায়ক আমি কৰ্মৰ আচলতে আঁচনি আমি কৰিব পাৰোঁ সেইধৰণে আমি আধ্যাত্মিক আমাৰ উত্তৰ নহয় তাৰ লগে লগে বহু প্ৰাচীন কালত বহুজনে সেই মুহূৰ্ততে আচলতে আধ্যাত্মিক চৰ্চা কৰিছিলে আধ্যাত্মিক শাস্ত্ৰ অধ্যয়ন কৰিছিলে বা কিবা পূজা পাঠ এনেধৰণে ইত্যাদিবিলাক কৰিছিলে আৰু তেনেধৰণে সেই সময়কণ হ'ল আমাৰ আধ্যাত্মিক উৎকৰ্ষ সাধনৰ উন্নত সময় আমাৰ হিন্দু শাস্ত্ৰৰ নহয় ইছলাম ধৰ্মাৱলী লোকসকলেও সেই সময়ত তেওঁলোকে মছজিদত আজানৰ ব্যৱস্থা আছে আৰু সেই আচলতে ব্ৰহ্ম মুহূৰ্ত সময়খনক সকলোৱে আচলতে ব্যৱহাৰ কৰে আজি ইছলাম ধৰ্মৰ লগতে আমি খ্ৰীষ্টান ধৰ্মাৱলী লোকসকলেও বা অন্যান্য ধৰ্মাৱলী লোকসকলেও সেই যি ব্ৰহ্ম মুহূৰ্তখনক আচলতে সকলোৱে সৎপ্ৰয়োগ কৰিবলৈ চেষ্টা কৰে প্ৰিয় বন্ধুসকল সেই ব্ৰহ্ম মুহূৰ্তৰ উপকাৰিতা আচলতে কৈ আহি এটা ভিডিঅ'ৰ মাজত শেষ কৰিব নোৱাৰি ইয়াকে আমি ক'ব পাৰোঁ যে সেই ব্ৰহ্ম মুহূৰ্তখনত আমি পুৱাৰ ভাগত পৰাপক্ষত চাব লাগে পরপক্ষত আমি এলাহ দূর করে বিশনারপা উঠি এই ব্রহ্ম আমাৰ আমার জীবনত প্রয়োগ করে আসল আমি সকল দিক আসল উন্নীত উন্নীত হবো আর আমার শারীরিক মানসিক আধ্যাত্মিক সকলে আমি উৎকর্ষ সাধন কৰিবলৈ সেই ব্রহ্ম মুহূর্ত এখন আমার জীবনের কারণে অতি প্রয়োজনীয় সেই বন্ধুক তেতিয়াহ'লে আজিৰ ভিডিঅ'টো যিমানখিনিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ এনেধৰণৰ ভিডিঅ' আপোনালোকলৈ পুনৰ আকৌ লৈ আহিম তেতিয়াহ'লে বন্ধুসকল সকলোৱে হাতে হাত মিলাই আগবাঢ়ি যাওঁ এই ধুনীয়া পৃথিৱীখন আৰু আমাৰ পৰিয়ালবিলাক সুন্দৰ চিন্তা আৰু কৰ্মৰে আমি